ইয়া হৈছে চূড়ান্ত গাফিলতি একাংশ চৰকাৰী চিকিৎসালয়ত এই চূড়ান্ত গাফিলতিসমূহৰ বাবে বহু লোকে অকালতে জীৱনটোক হেৰুৱাবলগীয়া হয় এই ঘটনা কেৱল লক্ষীমপুৰতে যে হৈছে তেনে নহয় লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ পূৰ্বে আন বহু চৰকাৰী চিকিৎসা মহাবিদ্যালয় বা চৰকাৰী চিকিৎসালয়ত এনেধৰণৰ ঘটনা সংঘটিত হৈ গৈছে জনসাধাৰণ কি কৰিব একাংশ চৰকাৰী চিকিৎসালয়ক দেখিলেই ভয় কৰিব নেকি চিকিৎসাৰ বাবে তেওঁলোক নাযাব নেকি সেইটো হোৱাটো আমি কামনা নকৰোঁ কিন্তু চৰকাৰে যেনেধৰণে দাবী কৰি আহিছে আন্তঃগাঁথনি পৰ্যাপ্ত ৰূপত আৰু লগতে দায়িত্বশীল মানুহক দায়িত্ব দি এই কামসমূহ কৰাওক তেতিয়াহে হয়তো জনসাধাৰণৰ আস্থা অটুট থাকিব এই একাংশ চৰকাৰী চিকিৎসালয়ৰ প্ৰতি সকলো চৰকাৰী হস্পিটেলে যে ভুল আমি ক'ব যোৱা নাই কিন্তু একাংশ চৰকাৰী হস্পিটেলৰ এনেধৰণৰ কাণ্ড কাৰখানাৰ ফলত এতিয়া জনসাধাৰণৰ কেৱল চৰকাৰী হস্পিটেলৰ প্ৰতি এটা বিৰূপ প্ৰতিক্ৰিয়া বেয়া মন্তব্য শুনিবলৈ পোৱা যায় যদিও চৰকাৰে দাবী কৰি আছে মুখ্যমন্ত্ৰীয়ে দাবী কৰি আছে যে এতিয়া চৰকাৰী চিকিৎসালয় আগতকৈ বহুত ভাল হৈছে বহুখিনি উন্নতি সাধন কৰা হৈছে কিন্তু বাস্তৱ এই ছবিবোৰে বহুখিনি কথাই প্ৰতীয়মান কৰিছে আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক সঞ্জীৱ লাহন বৰ্তমান লাইভত আছে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ এই ঘটনাৰ পাছতেই সকলোৰে মনত কেৱল বিভিন্ন প্ৰশ্নই জুমুৰি দি ৰৈছে সঞ্জীৱ কি কয় লক্ষীমপুৰবাসীয়ে হয় প্ৰাঞ্জল প্ৰথমে কৈছোঁ যে লক্ষীমপুৰবাসীয়ে প্ৰথমে যেতিয়া কেশৱ মহন্ত মন্ত্ৰী কেশৱ মহন্তই গহপুৰত গৈ যেতিয়া কৈছিলে যে যিগৰাকী চিকিৎসক আছিলে তেখেতক তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে কিন্তু তাৰ পূৰ্বে যেতিয়া লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ মন্ত্ৰীগৰাকী আছিলে আমি আহিছিলে আমি বাৰম্বাৰ প্ৰশ্ন কৰিছিলোঁ যে যিগৰাকী দায়িত্বশীল চিকিৎসক আছে বা জেনেৰেটৰত তেল ভৰাবলগীয়া দায়িত্বশীল যিসকল লোক আছে বা সেই সময়ত হস্পিটেলখন মেনেজমেণ্টৰ কাৰণে যিসকল লোক আছে তেওঁলোকৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব মন্ত্ৰীয়ে কিন্তু মন্ত্ৰী কেশৱ মহন্তই সেই সময়ত তাৎক্ষণিকভাৱে ইয়াত কোনো ধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত নকৰিলে তাৰপিছতে গৈ গহপুৰত এটা কথা ঘোষণা কৰিলে যে যিজন চিকিৎসক আছে ত্ৰিনয়ন মিলি তেখেতক নিলম্বন কৰা হৈছে আৰু লক্ষীমপুৰবাসী সন্তুষ্ট নহয় কেৱল লক্ষীমপুৰবাসী যিসকল সাধাৰণ লোক আছে যি দল সংগঠন আছে সকলোৱে এটা কথাই দাবী কৰি আছে যে ত্ৰিনয়ন মিলিক কেৱল নিলম্বন কৰি দায় সাৰিলে নহ'ব ত্ৰিনয়ন মিলিক সকলোৱে এটা কথা কৈছে যে হত্যাকাৰী সমতুল্য বুলি কৈছে আৰু ত্ৰিনয়ন মিলিক গ্ৰেপ্তাৰৰ দাবী তুলিছে সকলোৱে আৰু প্ৰাঞ্জল এটা কথা ক'ব লাগিব আজিৰ দিনটোত প্ৰেক্ষাপট এইটোৱেই যে কোনোবা এজন সাধাৰণ লোক বা যিকোনো লোক যদি লোকৰ যদি কিবা এটা বেমাৰ হয় বা কিবা অসুবিধাত পৰে স্বাস্থ্যজনিত কাৰণত তেতিয়াহ'লে কিন্তু চৰকাৰী চিকিৎসালয়লৈ যাবলৈ তেওঁলোক 10 বাৰ চিন্তা কৰিব যিহেতু চাওক যে যিটো ঘটনা সংঘটিত হ'ল কেৱল 2 লিটাৰ ডিজেলৰ কাৰণে এটা প্ৰাণ 2টা প্ৰাণ হানি হ'ল 2 লিটাৰ ডিজেলৰ মূল্যও এটা জীৱনতকৈ বেছি হ'ল লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত সেই কথাই প্ৰতিপন্ন হ'ল কাৰণ সেইটো সময়ত তেল নাছিলে ডিজেল নাছিলে জেনেৰেটৰ নচলালে প্ৰসূতি বিভাগৰ যি অস্ত্ৰোপচাৰ কক্ষ সেই কক্ষতে এগৰাকী প্ৰসূতি মাতৃয়ে সন্তানসহ গৰ্ভত সন্তানসহ নিজৰ প্ৰাণ বিসৰ্জন দিবলগীয়া হ'ল তাতোতকৈ দুৰ্ভাগ্যজনক কথা একো নাই আৰু এই ঘটনাটোৱে সমগ্ৰ ঘটনাটোৱে এটা কথাই সকলোকে ভয় খুৱাইছে যে কিবা যদি অসুবিধা হয় তেতিয়াহ'লে চৰকাৰী চিকিৎসালয়লৈ যাবলৈ আজিৰ দিনটোত যিসকল সাধাৰণ মানুহ আছে 10 বাৰ চিন্তা কৰিব প্ৰাঞ্জল মই প্ৰসংগক্ৰমে কওঁ যদিও বা চাই লক্ষীমপুৰ জিলাৰ ভিতৰত বহুকেইখন প্ৰাথমিক বিদ্যালয় প্ৰাথমিক চিকিৎসালয় আছে ঢলপুৰ প্ৰাথমিক চিকিৎসালয় বিহপুৰীয়া প্ৰাথমিক চিকিৎসালয় লালুক প্ৰাথমিক চিকিৎসালয় নাওবৈচা প্ৰাথমিক চিকিৎসালয় তেলাহী প্ৰাথমিক চিকিৎসালয় আৰু ঘিলামৰা প্ৰাথমিক চিকিৎসালয় যদি আমি সকলোতে চাওঁ আমি ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰিছোঁ ক'তোৱেই কিন্তু নিৰ্ভৰযোগ্য এজন চিকিৎসক সেই নিৰ্দিষ্ট সময়ত বা জৰুৰীকালীন সময়ত পাবলৈ নাই নিতান্ত সাধাৰণ লোকে জৰুৰীকালীন চিকিৎসা পাবলৈ হ'লে যি ব্যক্তিগত খণ্ডৰ যিবোৰ হস্পিটেল তালৈকে যাব লাগিব আৰু এতিয়া সাধাৰণ ৰাইজে মূলত কথাটো হ'ল এইটোৱেই যে সাধাৰণ ৰাইজে উপযুক্ত চিকিৎসাৰ পাবৰ কাৰণে চৰকাৰী চিকিৎসালয়লৈ যাবলৈ আজিৰ দিনটোত ভয় কৰিব সেইটো একেবাৰে সত্য কথা মোৰ লগত প্ৰতিক্ৰিয়া ব্যক্ত কৰিবৰ কাৰণে মই কালিও প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিলে টাই হোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় প্ৰতিনিধি মোৰ লগত উপস্থিত তেওঁলোকৰ লগত মই আকৌ কথা পাতিম যে যোৱাকালি যিটো ঘটনা সংঘটিত হ'ল আপুনি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিলে আজিও কওক যে যিজন স্বাস্থ্যমন্ত্ৰী তেখেতে আহি চিকিৎসকজনক নিলম্বন কৰিলে সেয়ে যথেষ্ট নে কি ভাবে আজিৰ দিনটোত আপুনি নিশ্চিত হ'বনে যে চৰকাৰী চিকিৎসালয়লৈ যাবৰ কাৰণে কিবা এটা অসুবিধা হ'ব যদি স্বাস্থ্যজনিত কিবা এটা অসুবিধা হয় প্ৰথম কথা হ'ল লক্ষীমপুৰ মেডিকেল কলেজ যিটো হৃদয়বিদাৰক ঘটনা সংঘটিত হ'ল সেইটোত মই তেখেতক চিকিৎসক যিজন চিকিৎসক দায়িত্বত আছিলে চিকিৎসক তেখেতক নিলম্বন কৰাটো মই মুঠেই পচন্দ কৰা নাই কি কৰিব লাগিছিলে তেখেতক শাস্তি প্ৰদান কৰিব লাগে প্ৰথম কথা আৰু দ্বিতীয়তে যিজন জেনেৰেটৰৰ দায়িত্বত আছিলে তেখেতক তদন্তৰ আওতালৈ আনিব লাগে আৰু যিজন লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ মেনেজমেণ্টৰ দায়িত্ব আছিলে তেখেতকো তদন্তৰ আওতালৈ আনিব লাগে মানে অধীক্ষকৰ কথা ক'ব বিচাৰিছে নেকি হয় অধীক্ষক ডাঙৰীয়াকো তদন্তৰ আওতালৈ আনিব লাগে তেতিয়াহে সঠিক ৰিজাল্টটো ওলাব নতুবা হয় মানে বাহিৰৰ অংশ ভিতৰে কোৱা বাতৰিৰে হৈ যাব